ব'লা বন্ধুসকল, সকলো মিলি তাৰিখৰ বিষয়ে শিকো। তাৰিখটো ক'ত ক'ত লিখা হয় সেই বিষয়ে চিন্তা কৰা। তুমি কেতিয়াবা পোষ্ট কাৰ্ড, আধাৰ কাৰ্ড, পেন কাৰ্ড, ব্লেকবোৰ্ড বা বজাৰৰ পৰা অনা অন্য কোনো পেকেট আৰু ডায়েৰীত তাৰিখ দেখিছা নেকি? চোৱা, এই পোষ্ট কাৰ্ডখনৰ ওপৰত এটা তাৰিখ লিখা আছে। সেইদৰে তোমাৰ জন্মৰ তাৰিখ আধাৰ কাৰ্ডতো লিখা আছে, পেন কাৰ্ডতো এটা তাৰিখ থাকে, আৰু ব্লেকবোৰ্ডৰ ওপৰৰ অংশতো আমি তাৰিখটো লিখোঁ। যিকোনো পেকেটৰ সময় উকলি যোৱা আৰু তৈয়াৰ কৰাৰ তাৰিখো থাকে, আৰু ডায়েৰীৰ ওপৰৰ অংশতো আমি তাৰিখটো লিখোঁ বা আগতীয়াকৈ লিখি থোৱা থাকে। তুমি ইয়াৰ উপৰিও কোনো ঠাইত তাৰিখ দেখিছা নেকি? ইয়াৰ বিষয়ে চিন্তা কৰা। এতিয়া কোৱা, ইয়াত কোনটো তাৰিখ থাকিব? 25/7/2020, 8/6/2019 আৰু 12/12/2019। প্ৰথমে 25ক চাওঁ আহা। হয়, 25 তাৰিখটো হ'ব পাৰে, 7ও তাৰিখ হ'ব পাৰে, কিন্তু 2020 তাৰিখ হ'ব নোৱাৰে। 8 আৰু 6 এইটো তাৰিখো হ'ব পাৰে আৰু 12ও তাৰিখ হ'ব পাৰে, কিন্তু 2019-2020 এয়াটো তাৰিখ একেবাৰেই হ'ব নোৱাৰে। ঠিক একেদৰে এতিয়া কোৱা, ইয়াত মাহটো কি হ'ব? 7 হয় 7 মাহ হ'ব পাৰে, 8 আৰু 6 মাহ হ'ব পাৰে, 12ও মাহেই হ'ব, কিন্তু 25 মাহ হ'ব নোৱাৰে। কিয়? কিয়নো মাহবোৰ মাত্ৰ 12লৈকেহে হ'ব পাৰে। গতিকে বন্ধুসকল, আমি কেনেকৈ জানিব পাৰিম কোনটো তাৰিখ কোনটো মাহ? সেয়ে তাৰিখ লিখাৰ এটা উপায় থাকিব লাগে। তেন্তে তাৰিখটো কেনেকৈ লিখা হয় বুজি লওঁ আহা। যেনেদৰে আমি লিখিছোঁ 5/10/2019, গতিকে ইয়াত 5 হ'ল তাৰিখ, 10 মাহ আৰু এয়া বছৰ। অৰ্থাৎ প্ৰথমে আমি তাৰিখটো লিখিছোঁ, তাৰপিছত মাহ আৰু তাৰপিছত বছৰ। এতিয়া তুমি এই তাৰিখটো চোৱা। আমি ক'ব পাৰোঁ যে এইটো 7 তাৰিখ আৰু 7 মাহ, অৰ্থাৎ জুলাই মাহ, আৰু 2019 চলি আছে। এইটো এটা তাৰিখ লিখাৰ পদ্ধতি হ'ব পাৰে। এতিয়া বন্ধুসকল, আগৰ উদাহৰণটো বুজি লৈ কোৱা যে ইয়াত কোনটো তাৰিখ হ'ব? কিয়নো ইয়াত তাৰিখৰ স্থানত 5 আছে, 5 মাহ অৰ্থাৎ মে মাহ, অৰ্থাৎ তাৰিখটো হ'ব 5 মে 2020। আহা বন্ধুসকল, ইয়াত দুয়োফালে তাৰিখ লিখা আছে, ইয়াৰ জোৰা মিলাওঁ আহা। ইয়াত আছে 8/8/2020 তাৰিখ, তেন্তে ইয়াক 5 আগষ্ট 2020 লিখা হৈছে নেকি? নহয়, তেন্তে এইটো 8 আগষ্ট 2020 হয় নেকি? 8 তাৰিখ আৰু 8 মাহ অৰ্থাৎ আগষ্ট মাহ 2020 হয়, অৰ্থাৎ আমি ইয়াক ইয়াৰ সৈতে জোৰ কৰিম। এতিয়া আন এটা প্ৰশ্নলৈ যাওঁ আহা। ইয়াত আছে 8/5/2020, ইয়াৰ অৰ্থ 8 মে 2020 নেকি? পঞ্চম মাহৰ অৰ্থ কি? পঞ্চম মাহটো হৈছে মে, আৰু দুয়োটাতে 8 তাৰিখ আছে, গতিকে এই উত্তৰটো একেবাৰে শুদ্ধ। আৰু পৰৱৰ্তী জোৰাটো নিজে নিজে মিলি গ'ল 5 আগষ্ট 2020। গতিকে এতিয়া তুমি তাৰিখ ভালদৰে লিখিবলৈ দুটা উপায় বুজি পাইছা।
মই নিশ্চিত যে তুমি এতিয়া তাৰিখটো লিখিবলৈ ভুল নকৰিবা।